pure patter main set design to hope thuniya hoy sabo khub morom loga ya sabo all over golden guna work aro red mina thakibo ya achal tu ekhini sabo ekhini ka thakibo design to hope thuniya hoy ekhini sabo belek belek design achal tu te tini sari ta design ase king kha buta ko ene ka ekhini ya design ap thakibo majo dekhini ko heavy ko thakibo sab bohote dhuniya এটা সাইড পটি কেটা থাকিব এখন থাকিব মেখেলা তলৰ পৰা আঠুলৈ কি মেখেলাখনত পছাব হেভি ওয়ার্ক থাকিব এনেকুৱাকে ব্লাউজ পিসটো সিম্পল থাকিব ইয়া স্লিভছত এখিনি ওয়ার্ক থাকিব আৰু এখন রিহাখন থাকিব রিহাখন আচলটো তেনেকুৱাকে ওয়ার্ক থাকিব পিয়ৰ পাটৰ মেইন সেট বিৰাট ধুনীয়া হয় এই আঁচলটো চাব এনেকুৱাকে থাকিব গোল্ডেন গুণা ট্ৰেড মিনা কৰা থাকিব মাজৰ ডিজাইনখিনি চাব বিৰাটেই ধুনীয়া এনেকুৱাকে থাকিব চব আকৌ গোটেই গাটোতে এনেকুৱাকে থাকিব এইকেইটা থাকিব চাইড পটি ইয়াৰে এইখন থাকিব মেখেলা মেখেলাখনৰ চাব আঠতলৰ পৰা আঁঠুলৈকে হেভি ৱৰ্ক থাকিব এইখন মেখেলাখন থাকিব ইয়াৰে ব্লাউজ পিচটো এইটো থাকিব ব্লাউজ পিচটো স্লিভছৰ এখিনি ৱৰ্ক থাকিব আৰু ৰিহাখনৰ আঁচলটো এনেকুৱা থাকিব বাকীখিনি প্লেইন থাকিব পিয়ৰ পাটৰ মেইন ছেট বহুত ধুনীয়া হয় ডিজাইনটো বিৰাট ধুনীয়া আঁচলটো চাব এনেকুৱা কিং খাপ ফুটা থাকিব এনেকুৱাকৈ হেভি এইখিনি ডিজাইনটো চাব চাদৰৰ এনেকুৱাকৈ গোল্ডেন গুণা ট্ৰেড মিনা থাকিব আকৌ এই ওপৰৰ চাদৰ এই ইয়াৰ ডিজাইনটো এইখিনি বেলেগ হ'ব খুব ধুনীয়া হয় বহুতেই ধুনীয়া ডিজাইনকেইটা একদম ইউনিক হয় এইকেইটা থাকিব চাইড পটিকেইটা ডিজাইনকেইটাৰ ফিনিচিংবোৰো বহুতেই বেছি ধুনীয়া হয় এয়া মেখেলাখন থাকিব এনেকুৱাকৈ তলৰ পৰা আঁঠুলৈকে হেভি ৱৰ্ক থাকিব ব্লাউজ পিচটো এইটো চিম্পল থাকিব স্লিভছত এইখিনি কিং খাপ বুটা থাকিব ৰিহাখন এইখন এইখিনি ডিজাইন থাকিব পিয়ৰ পাটৰ মেইন ছেট হয় ইয়াৰ চাব আঁচলটো কিং খাপ বুটা থাকিব এনেকুৱাকৈ ৰেড মিনা থাকিব আৰু গোটেই গাটোতেই চাব মাল্টি ডিজাইন বুটা ৱৰ্ক থাকিব বহুত বেছি মৰম লগা গোটেই গাটোতে এনেকুৱাকৈ ৱৰ্ক থাকিব হেভি ৱৰ্ক এইকেইটা চাইড পটিকেইটা থাকিব এইখন থাকিব মেখেলা তলৰ পৰা আঁঠুলৈকে হেভি ৱৰ্ক থাকিব মেখেলাখনৰ ব্লাউজ পিচটো এইটো চিম্পল থাকিব স্লিভছত এইখিনি ৱৰ্ক থাকিব আৰু এইখন থাকিব ৰিহাখন ৰিহাখনৰ আঁচলটো এনেকুৱা থাকিব